নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ'লৈ। তো বন্ধুসকল, কেইটামান ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ৰিচেণ্টলি চাকৰি মুকলি হৈছে। তো এডমিট কাৰ্ডো আহিছে বহুকেইটা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। সকলোবোৰ কথা আপোনালোকক ভালদৰে ভিডিঅ'ৰ জৰিয়তে জনাই দিবৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো খুবেই প্ৰয়োজন হ'ব আপোনালোকৰ কাৰণে, শেষলৈকে চাব বুলি আশা কৰিলোঁ। আপোনালোকে আবেদন কৰিবৰ কাৰণে ইয়াতে নিশ্চয় এটা নহয় এটা পোষ্ট থাকিবই থাকিব। লগতে চেনেলটোত যদি বন্ধুসকল আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে, তো ছাবস্ক্রাইব কৰি ল'ব, এনেধৰণৰ ডেইলি জব আপডেট সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। তো বেছি পলম নকৰোঁ, আমাৰ যিটো মূল ভিডিঅ', আমি সেই মূল ভিডিঅ'টোলৈ আগবাঢ়োঁ। তো বন্ধুসকল, যিটো প্ৰথমটো আপডেট মই আপোনালোকক এইখিনিতে জনাই থ'ব বিচাৰিছোঁ, যিসকল বন্ধু বান্ধৱীয়ে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এপ্লাই কৰিছিল, যি 26,441টা পোষ্ট আছিল, তাৰ ইতিমধ্যে গ্ৰেড ফ'ৰৰ এডমিট কাৰ্ডটো অহা দিন হৈ গ'ল। 7 আগষ্টতে এডমিট কাৰ্ড আহিলে গ্ৰেড ফ'ৰৰ। আৰু বন্ধুসকল, যি গ্ৰেড থ্ৰীৰ পোষ্ট আছিল তাতো বন্ধুসকল ইতিমধ্যে এডমিট কাৰ্ড আহি গৈছে। 28 তাৰিখে এক্সাম হ'ব। তো আপোনালোকে সেই এডমিট কাৰ্ড যদি এতিয়ালৈকে ডাউনলোড কৰা নাই, ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক পাব, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বুলি, তাতে ক্লিক কৰি মেলি আপোনালোকে নিজৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। তো আৰু বন্ধুসকল, আৰু এটা আপডেট দি থ'ব বিচাৰিছোঁ, RRBৰ ফালৰ পৰা যি বন্ধুসকল গ্ৰেড ইয়াতে ডিৰ গ্ৰুপ ডিৰ যি পোষ্ট মুকলি হৈছিল, তাৰো বন্ধুসকল ইতিমধ্যে এডমিটৰ কাৰণে নতুন নটিফিকেশ্যন আহিছে। সেয়াও আপোনালোকে চেক কৰিব পাৰে যদিহে কোনোবা বন্ধু বান্ধৱী এপ্লাই কৰিছিল। তো মূল ভিডিঅ'টোলৈ আহিছোঁ, যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো আহিছে LIC HFL ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। তো ইয়াতে বন্ধুসকল 80টা পোষ্ট মুকলি হৈছে সৰ্বমুঠ এছিষ্টেণ্টৰ কাৰণে, লগতে ইয়াতে এছিষ্টেণ্ট মেনেজাৰৰ কাৰণে পোষ্ট। তো ইয়াতে এইবিলাক পোষ্টত লাষ্ট ডেট হ'ব এপ্লাই কৰাৰ 25 আগষ্ট 2022 চন। তো ইয়াতে বন্ধুসকল যিটো প্ৰথমটো পোষ্ট ইতিমধ্যে উল্লেখ কৰিছোঁ, এছিষ্টেণ্টৰ পোষ্ট মুকলি হৈছে, আৰু ইয়াতে 50টা পোষ্ট মুকলি হৈছে এছিষ্টেণ্টৰ কাৰণে। ইয়াতে কেণ্ডিডেটজন মাষ্ট বি এ গ্ৰেজুৱেট, অৰ্থাৎ আপোনালোকে গ্ৰেজুৱেশ্যন ডিগ্ৰী কমপ্লিট কৰা হ'লে এইটো এছিষ্টেণ্টৰ পোষ্টটোত এপ্লাই কৰিব পাৰিব। এইজৰ সম্পৰ্কে যদি ক'বলৈ যাওঁ, 21ৰ পৰা 40লৈকে বয়সৰ সীমা বান্ধি দিছে। লগতে 22,730 টকাৰ পৰা আপোনালোকৰ চেলেৰি ষ্টাৰ্ট হ'ব। যিটো 2 নম্বৰ পোষ্ট এছিষ্টেণ্ট মেনেজাৰ, তাতে 30টা পোষ্ট আছে। ইয়াতো এডুকেশ্যন কোৱালিফিকেশ্যন বন্ধুসকল গ্ৰেজুৱেশ্যন বিচাৰিছে, মিনিমাম আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'লে আবেদন কৰিব পাৰিব। লগতে ইয়াতো বয়সৰ সীমা যদি ক'বলৈ যাওঁ একেই হয়। তো আপোনালোকে এপ্লিকেশ্যন ফিজ এইটো পোষ্টত কেনেধৰণে দিব লাগিব উল্লেখ কৰিছোঁ, যিসকল এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিব তেখেতলোকে 800 টকা দিব লাগিব, আৰু যিসকল এছিষ্টেণ্ট মেনেজাৰ তেখেতলোকে 800 টকা এপ্লিকেশ্যন মাচুল দিব লাগিব, অনলাইনত দিব পাৰিব আপোনালোকে। তো এইটো পোষ্টত যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, অথবা ইয়াৰ বিষয়ে ডিটেইলছত যদি জানিবলৈ ইচ্ছা প্ৰকাশ কৰিছে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত LIC HFL ৰিক্ৰুইটমেণ্ট 2022 বুলি লিংক পাব, ক্লিক কৰি ডিটেইলছত জানিব পাৰিব, যদি সেই ইচ্ছা কৰি এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, যিটো নেক্সট ৰিক্ৰুইটমেণ্ট, সেইটো হৈছে পাঞ্জাব নেশ্যনেল বেংকৰ ফালৰ পৰা। ইয়াতে বন্ধুসকল 103টা অফিচাৰ আৰু মেনেজাৰৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। 30 আগষ্ট 2022 চন আবেদন কৰাৰ লাষ্ট ডেট হয়। যিটো প্ৰথমটো পোষ্ট অফিচাৰ, ইয়াতে বন্ধুসকল 23টা পোষ্ট আছে সৰ্বমুঠ। আপোনালোকে ইয়াতে যি এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰিছে, মিনিমাম আপোনালোকে গ্ৰেজুৱেশ্যন ডিগ্ৰী থাকিব লাগিব বুলি উল্লেখ আছে, লগতে আপোনালোকে BE কৰা হ'ব লাগিব বুলি উল্লেখ আছে। তো বহুতো কোৱালিফিকেশ্যন দি দিছে, আপোনালোকে কোনটো ইয়াতে আপোনালোকৰ লগত খাপ খায় সেইটো আপোনালোকে নিজে চাই ল'ব লাগিব, কাৰণ সকলোবোৰ ক'বলৈ গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। তো মই মিনিমামটো কৈ দিছোঁ যে গ্ৰেজুৱেশ্যন লাগিব। বয়সৰ সীমা 21ৰ পৰা আপোনালোকে 35লৈকে আবেদন কৰিব পাৰিব। লগতে 2 নম্বৰ যিটো পোষ্ট মেনেজাৰৰ, ইয়াতো বন্ধুসকল ঠিক তেনেদৰে বেচেলাৰ্ছ ডিগ্ৰী গ্ৰহণ কৰা হ'ব লাগিব বুলি উল্লেখ আছে। 21ৰ পৰা 35লৈকে ইয়াতো বয়সৰ সীমা উল্লেখ কৰি দিছে। আবেদন মাচুল ইয়াতে বন্ধুসকল যিসকল SC ST আৰু PWD কেটেগৰী, তেখেতলোকে বন্ধুসকল 59 ৰুপিজৰ দিব লাগিব, আৰু যিসকল অন্যান্য কেণ্ডিডেট তেখেতলোকে 1,300 টকাৰ আবেদন মাচুল ইয়াতে দিব লাগিব বুলি উল্লেখ আছে। লগতে আপোনালোকে এইটো পোষ্টত এপ্লাই কৰিবৰ কাৰণে যদি ভাবিছে, অথবা ডিটেইলছত যদি জানিব ইচ্ছা কৰিছে, তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত পাঞ্জাব নেশ্যনেল বেংক ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, ক্লিক কৰিলে সবিশেষ জানিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টোৰ এইখিনিতে আপোনালোকক এটা প্লেটফৰ্মৰ বিষয়ে উল্লেখ কৰিব বিচাৰিছোঁ। প্লেটফৰ্মটোৰ নাম হৈছে ৰিলেভেল বাই আনএকাডেমী। মই আগৰ কেইটা ভিডিঅ'টো এই প্লেটফৰ্মটোৰ বিষয়ে উল্লেখ কৰিছোঁ। তো বন্ধুসকল, এই প্লেটফৰ্মটোত আপোনালোকে ফ্ৰী এটা অনলাইনত টেষ্ট দিব লাগে। টেষ্টটোত যদি কোৱালিফাই হয় তেনেহ'লে ৰিলেভেলৰ সৈতে বহুতো কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে। সেইবিলাক কোম্পানীৰ ভিতৰত আপোনালোকে যিকোনো এটা কোম্পানীত চাকৰি কৰাৰ সুযোগ পাব পাৰে। তো অনলাইনতে টেষ্টটো দিব পাৰিব নিজৰ ঘৰৰ পৰা। আৰু বন্ধুসকল, অহা যি 18 আগষ্টত ৰিলেভেলৰ এবছৰ হ'বলৈ গৈ আছে সেই কোম্পানীটোৰ, তো তেখেতলোকে এই বিগত বছৰটোত 1,100+ তেখেতলোকে অফাৰ্ছ দিলে। লগতে ইয়াতে বন্ধুসকল 40 LPA মেক্সিমাম CTC তেখেতলোকে প্ৰভাইড কৰিলে। লগতে এতিয়া বৰ্তমান ৰিলেভেলৰ সৈতে 800ৰো অধিক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে। লগতে ৰিলেভেলে বৰ্তমান কোৰ্চো লৈ আহিছে, আপোনালোকে সেইবিলাক কোৰ্চ কৰি মেলি ৰিলেভেলত টেষ্ট দিবৰ কাৰণে নিজকে প্ৰিপেয়াৰো কৰিব পাৰে। তো বন্ধুসকল, এতিয়াতো এইটো খুব ভাল কথা হৈ গ'ল, কাৰণ আপোনালোকে তাতে কোৰ্চ পাব। কোৰ্চ কৰক আৰু ৰিলেভেলত টেষ্ট দিয়ক। টেষ্ট কোৱালিফাই হ'লে ইতিমধ্যে উল্লেখ কৰিছোঁৱেই,
ডি লেভেলৰ সৈতে বহুতো কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈছে। সেইবিলাক কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পাব পাৰে। আৰু বন্ধুসকল, ডি লেভেলৰ জৰিয়তে বহুতে অলৰেডি চাকৰি পাইছে। এক্সাম্পল হিচাপে আপোনালোকৰ স্ক্ৰীণত নিশ্চয় এগৰাকী ব্যক্তি দেখিছে, তেখেতৰ নাম হৈছে প্ৰণয় ডুংগে। এখেতে বন্ধুসকল মাৰ্চেণ্ট নেভিত আছিল, তাৰপিছত বন্ধুসকল এখেতে যেতিয়া পেণ্ডামিক আহিল তাৰপিছত এখেতে সিদ্ধান্ত ল'লে যে এখেতে নিজৰ প্ৰফেশ্যনটো চেঞ্জ কৰিব। তাৰপিছত এখেতে বন্ধুসকল বিজনেছ ডেভেলপমেণ্ট যি কোৰ্চ আছে ডি লেভেলত সেই কোৰ্চটো কৰিলে। এতিয়া বৰ্তমান তেখেত বন্ধুসকল লোমছ নামৰ এটা কোম্পানীত বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে বৰ্তমান কৰ্মৰত অৱস্থাত আছে। আৰু বন্ধুসকল এইখিনিতে আপোনালোকক এটা আপডেট দি থ'ব বিচাৰিছোঁ। ৰি লেভেলত বন্ধুসকল ৰি লেভেল ছিলেক্ট বৰ্তমান ষ্টাৰ্ট হৈ গৈছে, ফিফ্থ এডিশ্যন তেখেতলোকে লৈ আহিছে। তাত বন্ধুসকল কি হৈছে, 10 তাৰিখৰ পৰা আপোনালোকে যদি 14 আগষ্টৰ ভিতৰত টেষ্ট দিয়ে তেনেহ'লে আপোনালোকে চাকৰি পোৱাৰ সুযোগ বহুতে বাঢ়ি যাব। আৰু বন্ধুসকল তাতে আপোনালোকে টেষ্টটোত ভাল ৰিজাল্ট কৰিলে ইয়াতে বন্ধুসকল আপোনালোকে এপলৰ প্ৰডাক্ট গিফ্ট পাব পাৰে, লগতে এমেজন আপোনালোকে ভাউচাৰ গিফ্ট পাব পাৰে, তো এন এছ ডি এল চাৰ্টিফিকেটো পাব পাৰে। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ লিংক আছে, দুইটাৰে লিংক পাব আপোনালোকে। যদিহে এতিয়ালৈকে ৰি লেভেলত টেষ্ট দিয়া নাই নিশ্চয়কৈ এবাৰ আপোনালোকে টেষ্টটো দি চাওক। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্স আপোনালোকে চেক কৰিব সকলোবিলাক তথ্য ভালদৰে জানিবৰ কাৰণে। তো বন্ধুসকল বছ আজি ভিডিঅ'টো ইমানেই আছিল, এটা সৰু ইনফৰ্মেশ্যনৰ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে, যদিহে ভাল পালে এটা লাইক কৰি দিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লগ পাম এনেধৰণৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। টিল দেন বাই বাই, টেক কেয়াৰ।